ক ত মইটো কালি এটো মই না জানো আপনার মইটো কালি একটা সময়তে গুহাটিতে ঘুরি আছো এক্সাক্ট 8টা বাজার পৰা বৰখন হৈছে মই 10টা লৈকে গুহাটিত ঘুরিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক আৰু আৰবান ফ্লাডিং এটা আমাৰ বাধ্যবাধকতা খিলখাকু এভিকশন কইলো আপোনালোকে ধৰে গৈ আজি খিলখাকুখন এভিকশন কৰাৰ কাৰণে জৰুৰত পানী নহুৱা কৈ বাছি গৈছে গটিকে পানী হলে মানুহে জলমগ্নৰ কথা কয় আৰু পানী ড্ৰেইন বিলাক সাফা কৰিলে খিলমজিয়া লোকৰ কথা কয় এটা কোনফালে আমি মৰু আপোনালোকে বুজাই দিওক এটা উলুবাৰী গুটেই ড্ৰেইনটো দখল কৰিছে উলুবাৰী অপসৰা সিনেমা হল মণিপুৰী বস্তিৰ পৰা নন্দন হোটেল যাব নোৱাৰে ড্ৰেইনটো সৰু কৰি থৈছে এতিয়া সেইটো ডাঙৰ কৰিব লাগিলে তো হাতুৰি পৰিব তেতিয়া আপোনালোকে আকৌ খিলঞ্জিয়াৰ কথা ক'ব সেইকাৰণে মেডিয়াই সিদ্ধান্ত লওক আৰবান ফ্লাডিং লাগিব নে হাতুৰি লাগিব দুটাৰ এটাই হ'ব পাৰে গতিকে আপোনালোকে দুইফালে ডম্বৰুটো কোবাই থাকিলে আমাৰ দিগদাৰি হৈ যায় গতিকে আজি যিসকলে কবিতা লিখিছিলে তেওঁলোকে আজি নতুন এটা কবিতা লিখক আৰবান ফ্লাডিঙৰ ওপৰত হয় নহয় কবিটো দুইফালে লিখিব লাগে য'তেই মানুহৰ কষ্ট পায় কত মইটো কালি এইটো মই নাজানো আপোনাৰ মইটো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো একজেক্ট 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক আৰু আৰবান ফ্লাডিং এটা আমাৰ বাধ্যবাধকতা খিলখাকু এভিকশন কৰিলেও আপোনালোকে ধৰে গৈ আজি খিলখাকুখন এভিকশন কৰাৰ কাৰণে জৰুৰত পানী নোহোৱাকৈ বাছি গৈছে গতিকে পানী হলে মানুহে জলমগ্নৰ কথা কয় আৰু পানী ড্ৰেইনবিলাক চাফা কৰিলে খিলঞ্জীয়া লোকৰ কথা কয় এটা কোনফালে আমি মৰু আপোনালোকে বুজাই দিওক এটা উলুবাৰী গোটেই ড্ৰেইনটো দখল কৰিছে উলুবাৰী অপসৰা চিনেমা হল মণিপুৰী বস্তিৰ পৰা নন্দন হোটেল যাব নোৱাৰে ড্ৰেইনটো সৰু কৰি থৈছে এতিয়া সেইটো ডাঙৰ কৰিব লাগিলে তো হাতুৰি পৰিব তেতিয়া আপোনালোকে আকৌ খিলঞ্জীয়াৰ কথা ক'ব সেইকাৰণে মেডিয়াই সিদ্ধান্ত লওক আৰবান ফ্লাডিং লাগিব নে হাতুৰি লাগিব দুটাৰ এটাই হ'ব পাৰে গতিকে আপোনালোকে দুইফালে ডম্বৰুটো কোবাই থাকিলে আমাৰ দিগদাৰি হৈ যায় গতিকে আজি যিসকলে কবিতা লিখিছিলে তেওঁলোকে আজি নতুন এটা কবিতা লিখক আৰবান ফ্লাডিঙৰ ওপৰত হয় নহয় কবিটো দুইফালে লিখিব লাগে য'তেই মানুহৰ কষ্ট পায় কত মইটো কালি এইটো মই নাজানো আপোনাৰ মইটো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো একজেক্ট 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক আৰু আৰবান ফ্লাডিং এটা আমাৰ বাধ্যবাধকতা খিলখাকু এভিকশন কৰিলেও আপোনালোকে ধৰে গৈ আজি খিলখাকুখন এভিকশন কৰাৰ কাৰণে জৰুৰত পানী নোহোৱাকৈ বাছি গৈছে গতিকে পানী হলে মানুহে জলমগ্নৰ কথা কয় আৰু পানী ড্ৰেইনবিলাক চাফা কৰিলে খিলঞ্জীয়া লোকৰ কথা কয় এটা কোনফালে আমি মৰু আপোনালোকে বুজাই দিওক এটা উলুবাৰী গোটেই ড্ৰেইনটো দখল কৰিছে উলুবাৰী অপসৰা চিনেমা হল মণিপুৰী বস্তিৰ পৰা নন্দন হোটেল যাব নোৱাৰে ড্ৰেইনটো সৰু কৰি থৈছে এতিয়া সেইটো ডাঙৰ কৰিব লাগিলে তো হাতুৰি পৰিব তেতিয়া আপোনালোকে আকৌ খিলঞ্জীয়াৰ কথা ক'ব সেইকাৰণে মেডিয়াই সিদ্ধান্ত লওক আৰবান ফ্লাডিং লাগিব নে হাতুৰি লাগিব দুটাৰ এটাই হ'ব পাৰে গতিকে আপোনালোকে দুইফালে ডম্বৰুটো কোবাই থাকিলে আমাৰ দিগদাৰি হৈ যায় গতিকে আজি যিসকলে কবিতা লিখিছিলে তেওঁলোকে আজি নতুন এটা কবিতা লিখক আৰবান ফ্লাডিঙৰ ওপৰত হয় নহয় কবিটো দুইফালে লিখিব লাগে য'তেই মানুহৰ কষ্ট পায়